পেরিস অলিম্পিকৰ খবৰ। পেরিস অলিম্পিকত অমন শেহৰাৱতৰ ব্ৰঞ্জৰ পদক জয়। ব্ৰঞ্জৰ পদক জয়ৰ যুঁজত পুৰ্টো ৰিকৰ প্ৰতিপক্ষক ধৰাশায়ী কৰি পুৰুষৰ 57 কেজি ফ্ৰীষ্টাইল শাখাত তৃতীয় স্থান লাভ কৰিলে অমনে। অমনৰ পদকেৰে ভাৰতৰ পদকৰ সংখ্যা 6টালৈ বৃদ্ধি কৰিলে। এই পৰ্যন্ত ভাৰতৰ এটা ৰূপ আৰু 5টাকৈ ব্ৰঞ্জৰ পদক লাভ। দেশ কে লিয়ে মেডেল লেখে আয়া হ্যাঁ ভগবান বহুত মেহনত করি হ্যাঁ জি বহুত 11 সাল সে দিন রাত সংঘর্ষ কিয়া হ্যাঁ জব ইয়ে জগহ থে আই হ্যাঁ জি পুরা সংঘর্ষ করা থা ইতনি মেহনত করি দিন রাত লড়কা নে 10-12 ঘন্টা রোজ কি মেহনত করি হ্যাঁ জি জব ইয়ে মেডেল আয়া হ্যাঁ জি এক গরিব পরিবার তে বহুত সংঘর্ষ সাথ ইস জগহ পর পুছা হ্যাঁ আর দেশ কি খাতির মেডেল লিয়ে আয়া ভগবান তো ইয়ে দোয়া করা হ্যাঁ আগে আগে ভি দেশ কি খাতির গোল্ড মেডেল লেকে আয়ে আগলে বার আর দেশ কা আগে নাম বড়ায়ে হ্যাঁ পুরি তৈয়ারি হ্যাঁ জি আগলি বার পক্কা হ্যাঁ জি। এঘাৰ আগষ্ট অর্থাৎ কাইলৈ পেৰিছ অলিম্পিকৰ অন্ত পৰিব। ভাৰতীয় খেলুৱৈৰ অলিম্পিক অভিযান এতিয়াও অন্ত পৰা নাই। পদক জয়ৰ সম্ভাৱনাৰে আজিও দুগৰাকীকৈ ভাৰতীয় খেলুৱৈয়ে পেৰিছ অলিম্পিকৰ খেলপথাৰত নামিব। গল্ফৰ মহিলা শাখাৰ চতুৰ্থ ৰাউণ্ডৰ খেলত ভাগ ল'ব দীক্ষা ডাগৰে। খেলখন দিনৰ 12:30 বজাৰ পৰা হ'ব। আনহাতে মহিলাৰ মল্লযুঁজৰ ফ্ৰীষ্টাইলত 76 শাখাৰ ঋতিকা হুদাই প্ৰি কোৱাৰ্টাৰ ফাইনেল খেলিব। ভাৰতীয় মহিলা মল্লযুঁজাৰুগৰাকীয়ে হাংগাৰীৰ মল্লযুঁজাৰু বাৰ্ণাডেট নেগীৰ বিৰুদ্ধে খেলিব। খেলখন ভাৰতীয় সময় অনুসৰি 2:51 বজাৰ পৰা আছে। প্ৰি কোৱাৰ্টাৰত জয় লাভ কৰিলে আজিয়ে কোৱাৰ্টাৰ ফাইনেল খেলিব মল্লযুঁজাৰুগৰাকীয়ে। আৰু পেৰিছ অলিম্পিকত ভাৰতৰ 6টাকৈ পদক লাভ। এতিয়ালৈ এটা ৰূপ আৰু 5টা ব্ৰঞ্জৰ পদক লাভ কৰিছে ভাৰতে। জেভলিন থ্ৰ'ত নীৰজ চোপ্ৰাৰ ৰূপৰ পদক লাভ কৰাৰ বিপৰীতে আন 5টাকৈ ব্ৰঞ্জৰ পদক লাভ কৰিছে ভাৰতে। শ্বুটিঙৰ 10 মিটাৰ এয়াৰ পিষ্টল মহিলা মনু ভাকৰে ব্ৰঞ্জৰ পদক লাভ কৰাৰ লগতে একেটা প্ৰতিযোগিতাৰে মিক্স টিম ইভেণ্টত মনু ভাকৰে সৌৰভজ্যোত সিঙৰ সৈতে জুটি বান্ধি ব্ৰঞ্জৰ পদক লাভ কৰিছে। আনহাতে শ্বুটাৰ স্বপ্নীল কুশালে 50 মিটাৰ ৰাইফলত ব্ৰঞ্জৰ পদক লাভ কৰিছে। পুৰুষৰ ফ্ৰীষ্টাইল 57 কেজি শাখাত মল্লযুঁজাৰু অমন শেহৰাৱতে ব্ৰঞ্জৰ পদক লাভ কৰাৰ লগতে ভাৰতৰ পুৰুষ হকী দলে পেৰিছ অলিম্পিকৰ ব্ৰঞ্জৰ পদক লাভ কৰিছে। ব্ৰঞ্জ বিজয়ী ভাৰতীয় হকী দল ইতিমধ্যেই পেৰিছৰ পৰা আহি স্বদেশ পালেহি। দিল্লী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰতে ভাৰতীয় হকী দলটোক ধুলে ডগৰে আদৰিলে শুভাকাংক্ষীয়ে। বিমানবন্দৰৰ পৰা পোনে পোনে দিল্লীৰ মেজৰ ধ্যানচান্দ ৰাষ্ট্ৰীয় ষ্টেডিয়ামত উপস্থিত হয় ভাৰতীয় হকী দলটো। পেৰিছ অলিম্পিকত অভিলেখ গঢ়ি ব্ৰঞ্জৰ পদক দখল কৰা ভাৰতীয় হকী দলটোক স্বদেশত উষ্ম আদৰণি জনোৱাৰ লগতে জনালে সম্বৰ্ধনা। পেৰিছ অলিম্পিকত স্পেইনক 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি ব্ৰঞ্জৰ পদক আজুৰি আনিলে ভাৰতীয় দলটোৱে। মেচখনত ভাৰতীয় দলৰ অধিনায়ক হৰমনপ্ৰীত সিঙে দিছিল 2টাকৈ গ'ল। ইয়াৰ পূৰ্বে টকিঅ' অলিম্পিকতো ব্ৰঞ্জৰ পদক লাভ কৰিছিল ভাৰতীয় হকী দলটোৱে। 52 বছৰ পিছত ক্ৰমাগতভাৱে দ্বিতীয়বাৰৰ বাবে অলিম্পিকত পদক জয় কৰি ভাৰতীয় হকী দলটোৱে ৰচিছে অভিলেখ। অলিম্পিকত ভাৰতীয় হকী দলে বৰ্তমানলৈ লাভ কৰিছে 12টা পদক। অলিম্পিকত 8টা স্বৰ্ণ, 1টা ৰূপ আৰু 3টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতীয় হকী দলটোৱে। বিশ্বৰ আটাইকেইখন দেশৰ ভিতৰতে অলিম্পিকত ভাৰতীয় দলটোৱে সৰ্বাধিক পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। বিলকুল জি, বহুত খুশি হো রহী ব্যাক টু ব্যাক মেডেল জিতনা কন্ট্রি কে লিয়ে আর বহুত অচ্ছি ফিলিং হ্যাঁ, প্রাউড ফিল কর রে হ্যাঁ। বিলকুল জি, বহুত বড়ি জিত সমঝতে হ্যাঁ, কিন্তু যে আমারি লেগেসি হ্যাঁ মেনটেন কর রে হাম, কিন্তু লাস্ট টাইম জেসে ব্রাউন্স আয়া থা, এস বার ভি হমনে আমারে মাইন্ড মে যে থা কি হমনে কালার চেঞ্জ করা, বট জো হম হকি খেল কে আয়ে হ্যাঁ আপনি বেস্ট হকি আগে দেখা যায় 52 ইয়ার কে বাদ হমনে অস্ট্রেলিয়া কো হারা হ্যাঁ অলিম্পিক মে, উসকে বাদ এক বন্দে কে এক বন্দা কো কার্ড হোকে উসকে বাদ হমনে ফুল ম্যাচ খেল কে ও ম্যাচ কোয়ার্টার ফাইনাল জিতা হ্যায়, তো আই থিঙ্ক বহুত বহুত অচ্ছি ফিলিং হ্যায়। হকি কি হিস্ট্রি স্পেশালি অলিম্পিক মে বহুত জ্যাদা স্ট্রং হ্যায়, জেসে হমারে 8 গোল্ড মেডল হ্যায় ওয়া পেহলে হ্যায় না 90s মে, আর ব্রোঞ্জ মেডল হ্যায়, সিলভার মেডল হ্যায়, আর ও ওয়ালে টাইম মে এসা থা ভি বিলকুল হি মতলব 100% হম শিওর হোতে থে ভি হকি মে মেডল আয়েগা হি আয়েগা অলিম্পিক্স মে, और मैं हम लोग वो टाइम फील कर रहे हैं, अभी वो टाइम वापस आ रहा है और वापस आ गया है, क्योंकि बैक टू बैक मेडल लेके आना ओलंपिक में छोटी बात नहीं है,
और ठीक है अभी हमने ब्रॉन्ज बैक टू बैक लेके आए हैं, लेकिन इन फ्यूचर जो भी टूर्नामेंट हुएंगे ये मेडल का कलर भी चेंज होगा और परफॉर्मेंस भी इससे बेटर होगी। এছ আই জুনমণি কাণ্ডৰ সময়ত চৰ্চালৈ অহা লক্ষীমপুৰৰ হাছিনা বেগমক গ্ৰেপ্তাৰ কৰিছে বঙালমৰা আৰক্ষীয়ে। বঙালমৰাৰ নকল সোণ জাল নোটৰ ব্যৱসায়ীক ৰক্ষণাবেক্ষণ দিয়াৰ নামত ধন সংগ্ৰহ কৰিছিল হাছিনা বেগমে। আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰা তথ্য লাভ কৰিছিল বঙালমৰাৰ আৰক্ষীয়ে। এছ আই জুনমণিৰ আভাৰ মৃত্যুৰ সময়ছোৱাত লক্ষীমপুৰৰ একাংশ আৰক্ষী আৰু নকল সোণৰ ব্যৱসায়ীৰ বিৰুদ্ধে আৰক্ষী সঞ্চালক প্ৰধানক অভিযোগ দি চৰ্চালৈ আহিছিল হাছিনা বেগম। শুকুৰবাৰ নিশা হাছিনা বেগমক গণেশগুৰিৰ এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে বঙালমৰাৰ আৰক্ষীয়ে। বিগত কেইবাদিনো ধৰি গুৱাহাটীত বঙালমৰা আৰক্ষীয়ে হাছিনা বেগমক বিচাৰি অভিযান চলাই আছিল আৰু বঙালমৰাৰ নকল সোণৰ ব্যৱসায়ী আৰু জালুত সৰবৰাহকাৰী চক্ৰক ৰক্ষণাবেক্ষণ দিয়াৰ নামত আৰক্ষীৰ নামত ধন লৈ আছিল হাছিনা বেগমে। হোটেলৰ পৰা হাছিনা বেগমৰ হৈ ধন সংগ্ৰহ কৰা এজন যুৱককো গ্ৰেপ্তাৰ কৰিছে বঙালমৰা আৰক্ষীয়ে। উল্লেখযোগ্য যে নকল সোণ আৰু জালুতৰ ব্যৱসায়ীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনি আৰক্ষী আৰু জনতাৰ চকু ধূলি দি গোপনে চলাই গৈছিল ধন দাবী। আৰু ফোন লাইনত আছে বৰ্তমান সঞ্জীৱ লাহন। সঞ্জীৱ, ইতিমধ্যে বঙালমৰাৰ পৰা হাছিনা বেগমক গ্ৰেপ্তাৰ কৰা হৈছে, আৰক্ষীৰ নামত ধন লোৱাৰ অভিযোগ উঠিছিল হাছিনাৰ বিৰুদ্ধে। ৰচনা চাওক যে হাছিনা বেগমক যোৱা ৰাতি গ্ৰেপ্তাৰ কৰিছে গুৱাহাটীৰ গণেশগুৰিৰ এটা লজৰ পৰা, য'ত নেকি হাছিনা বেগমে আত্মগোপন কৰি আছিলে। আৰু দণ্ডবিধি ভাৰত ইতিমধ্যে 121 নম্বৰ গোচৰ বিহপুৰী আৰক্ষী থানাৰ, সেই গোচৰৰ অধীনত 316/318/4(3)BNS অৰ্থাৎ ভাৰতীয় ন্যায় সংস্থাৰ আইনৰ অধীনত গ্ৰেপ্তাৰ কৰিছে হাছিনা বেগমক। আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে অপৰাধীক, আচলতে অপৰাধী খিনিখিনি এলাপেচা অপৰাধী নহয়, নকল সোণ আৰু নকল টকাৰ লগত জড়িত থকা অপৰাধী। সেই অপৰাধীসকলক ৰক্ষণাবেক্ষণ দিয়াৰ যত্ন কৰিছিলে আৰু সেই অপৰাধীসকলৰ পৰা টকা লৈছিলে আৰক্ষীয়ে বিচৰা বুলি গুৰুত্বপূৰ্ণ অভিযোগ। সেই গুৰুত্বপূৰ্ণ অভিযোগৰ ভিত্তিত হাছিনা বেগমক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি গুৱাহাটীৰ পৰা আনি বিহপুৰীয়াত উপস্থিত কৰাইছে, হয়তো আজিয়ে দণ্ডাধীশৰ ওচৰত হাজিৰ কৰাব। আৰু ডাঙৰ কথা যে হাছিনা বেগম আচলতে যোৱা কিছুদিনৰ পূৰ্বে এছ আই জুনমণিৰ ৰাভা যেতিয়া মৃত্যু হৈছিলে, সেই সময়ত হাছিনা বেগমৰ আত্মপ্ৰকাশ ঘটিছিলে ৰাজহুৱাভাৱে। আৰু তাৰ পূৰ্বে ৰচনা এটা কথা ক'ব লাগিব, বহুবাৰ 3 বাৰকৈ হাছিনা বেগমে জেলৰ ভাত খাবলগীয়া হৈছিলে। আৰু এটাই কিবাৰেই আচলতে একেবাৰে অসামাজিক কামত লিপ্ত আছিলে হাছিনা বেগম, নকল সোণ নকল টকাৰ লগত জড়িতটো আছিলেই, তাৰ উপৰিও একেবাৰে অসামাজিক কামত জড়িত আছিলে, আৰু যাৰ কাৰণে নেকি আৰক্ষী ৰঙাঘৰ আলহী হ'বলগীয়া হৈছিলে হাছিনা বেগম। কিন্তু সকলোখিনি মুঠ সলাই, আচলতে সাপে মুঠ পলোৱাদি মুঠ সলাই হাছিনা বেগমে এছ আই জুনমণি ৰাভা যেতিয়া মৃত্যু হৈছিলে, তেতিয়া সদম্ভে গৈ আৰক্ষী সঞ্চালক প্ৰধানক পোনপটীয়াকে কৈছিলেগে যে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ কাৰণ হ'ব পাৰে বঙালমৰাৰ নকল সোণৰ বেপাৰী বা নকল টকাৰ যিসকল কু ব্যৱসায়ী আছে সেইসকল হ'ব পাৰে। সেইখিনি কথা সঁচা নামিছা আমি নকওঁ, সেই অভিযোগ হয়তো সত্য হ'ব পাৰে অসত্য হ'ব পাৰে সেইখিনিলৈ নাযাওঁ। কিন্তু জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে এখন মুখা পিন্ধি এজন এগৰাকী সৎ মহিলা হিচাপে প্ৰকাশ কৰে নিজকে আত্মপ্ৰকাশ কৰাৰ যত্ন কৰিছিলে হাছিনা বেগমে। আৰু সেই মুহূৰ্তত আমি যিসমূহ বাতৰি সম্প্ৰচাৰ কৰিছিলো তেতিয়া কিন্তু বাৰে বাৰে কৈছিলো যে হাছিনা বেগম ধোৱা তুলসীৰ পাত নহয়, হাছিনা বেগমো জেল ফেৰত এগৰাকী মহিলা, বহু অপৰাধৰ লগত পোনপটীয়াভাৱে জড়িত, আৰু নকল সোণৰ এটা গেংৰ আচলতে গেং লিডাৰ, গতিকে তাৰ সুযোগ গ্ৰহণ কৰিছিলে। আৰু আজি সেইটোৱেই প্ৰমাণ হ'ল যে নকল সোণৰ ব্যৱসায়ীসকলক ৰক্ষণাবেক্ষণ দিয়াৰ নামত আৰক্ষীয়ে টকা বিচৰাবলৈ টকা লৈছিলে। বিহপুৰী আৰক্ষী থানাত ৰুজু হৈ থকা গোচৰটোৰ নামত 70,000 টকা লৈছিলে, বঙালমৰা আৰক্ষী চকীত ৰুজু হৈ থকা গোচৰটোৰ নামত 50,000কৈ অধিক টকা লৈছিলে। আৰু ঠিক তেনেকৈ লখিমপুৰ সদৰ থানাত যিটো গোচৰ ৰুজু হৈ আছে, সেই গোচৰ যিসকল অভিযুক্ত তেওঁলোকৰ পৰাও কেইবাহাজাৰ টকা লোৱা অভিযোগ আছে। ৰশ্মিতা, ধন্যবাদ সঞ্জীৱ। আৰু সময় হৈছে আন এটি বিৰতিৰ। এইটো মাই থান ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। মোৰ ইয়াতকৈ আৰু বেছি শক্তি নাই, বিদায় মল্লযুঁজ। আপোনালোক সকলোৰে ওচৰত মই সদায় ঋণী হৈ থাকিম, ক্ষমা কৰিব। হাৰিয়ানাৰ 30 বছৰীয়া মল্ল যুঁজাৰুগৰাকীৰ অৱসৰ ঘোষণাৰ পাছতেই দেশৰ ক্ৰীড়াপ্ৰেমী আৰু ক্ৰীড়া সংগঠকৰ মাজত উঠিছে প্ৰতিক্ৰিয়াৰ জোৱাৰ। নহয় তো মেডেল ভি জিত সকতি থি, গোল্ড ভি জিত সকতি থি,
লেকিন ওর এক বাত পুরা স্টাফ উসকে সাথ ভেজা হয় সবকে হতে হুয়ে 100 গ্রাম তো বাল ভি থে কিসি নে সোচাই নি তো ইয়ে সব চিজ জো হুই হ্যাঁ ইনকা কহি না কহি জো কোচ বগেরা হ্যাঁ ইনকে জো সাথ গয়ে থে উনকি ভুল হ্যায় জো ভি হুয়া বহুত গলত হ্যায় কিন্তু বিনেশ কে লিয়ে ভি এক গোল্ডেন অপরচুনিটি থি উসনে ভি বহুত মেহনত কিয়া আগর ইসমে ইয়ে মিস্টেক নাই হতা তো আজ কই না কই মেডাল আমারা হাত মে হতা গোল্ড ইয়া ব্রোঞ্জ সিলভার ये उसके लिए भी बहुत बड़ा लॉस है और देश के लिए भी। हमारी डिमांड ये है माननीय प्रधानमंत्री जी, आप इस बात पर पूरा संज्ञान लीजिए और ओलंपिक संघ पर पूरा दबाव बनाइए। जो अधिकार हमारा हक है, उस रोल मेडल उसका अधिकार है, वो प्रधानमंत्री जी से रिक्वेस्ट है बार बार, आप इस बात पर पूरा संज्ञान लीजिए और उसका जो अधिकार है सिल्वर मेडल का वो दिलाने की कृपा करें। ইফালে বিনেশ ফোগাটৰ প্ৰসংগক লৈ উত্তাল হৈ পৰিল ৰাজ্যসভা। উল্লেখ যে দেশবাসী উৎকণ্ঠিত হৈ থকাৰ সময়তে অলিম্পিকৰ ফাইনেল মেচৰ প্ৰাক মুহূৰ্ত অযোগ্য হিচাপে বিবেচিত হৈছিল বিনেশ ফোগাট। বিনেশৰ শৰীৰৰ ওজন 100 গ্ৰাম বৃদ্ধি হোৱাৰ বাবেই অযোগ্য ঘোষণা কৰিছিল আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটীয়ে, যি ঘোষণাই যথেষ্ট মনোকষ্ট দিছিল মল্ল যুঁজাৰুগৰাকী। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। অসমত হব দক্ষতা বিশ্ববিদ্যালয়, ভাৰতৰ ভিতৰতে হব এখন অগ্ৰণী প্ৰতিষ্ঠান যত প্ৰতিবছৰে পঢ়িব পাৰিব 10,000 ল'ৰা ছোৱালীয়ে। 2025 চনৰ ভিতৰত আৰম্ভ হ'ব কাম, এই ঘোষণা অসমৰ দক্ষতা বিকাশ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। নিউজ 18 অসম নৰ্থ ইষ্টে আয়োজন কৰা এডুকেশ্যন ইমিনেন্স 2024 অনুষ্ঠানত উপস্থিত থাকি এই ঘোষণা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অথন্ত আৰু যেন অন্ত নাই পুৰণি শৰাইঘাট দলঙত। সঘন মেৰামতিৰ পিছতো সকলা সকলে এৰিছে সদাব্যস্ত পুৰণি শৰাইঘাট দলঙৰ বিটুমিনৰ প্ৰলেপ। পুনৰ শৰাইঘাটৰ পুৰণি দলঙেৰে যাতায়াত বন্ধ ঘোষণা কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে। নিশা 11 বজাৰ পৰা দেওবাৰৰ পুৱা 5 বজালৈ বন্ধ থাকিব পুৰণি শৰাইঘাট দলঙৰে যাতায়াত। দলংখনৰ মেৰামতিৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে। দলঙৰ বিভিন্ন স্থানত সৃষ্টি হোৱা গাঁত মেৰামতিৰ কৰিবলৈ পুনৰ দীঘলীয়া সময় লৈছে উত্তৰ পূব ৰেলৱে। পিছে উন্নত প্ৰযুক্তিৰেও কিয় ব্যৱহাৰ উপযোগী কৰিব পৰা নাই শৰাইঘাট দলং, তাকে লৈ এতিয়া চলিছে ব্যাপক চৰ্চা। কিছুদিন পূৰ্বে পুৰণি শৰাইঘাট দলঙৰ যাতায়াত বন্ধ কৰি মেৰামতি কৰা হৈছিল। অৱশ্যে প্ৰশাসনৰ সৈতে সমন্বয় নথকাৰ বাবে সৃষ্টি হোৱা ভয়ংকৰ যান জঁটৰ বাবে আধাতেই মেৰামতিৰ কাম সামৰিছিল ৰেলৱে কৰ্তৃপক্ষই। আজিও পুনৰ পুৰণি দলং মেৰামতিৰ সময়ত তীব্ৰ যান জঁটৰ আশংকাত সষ্টম হৈ আছে কামৰূপ মহানগৰ আৰক্ষী। পুৰণি শৰাইঘাট দলঙৰ যেন অথন্তৰ সীমা নাই, পুনৰ পুৰণি শৰাইঘাট দলং আজি নিশা 11 বজাৰ পৰা পুৱা আবেলি 5 বজালৈ মেৰামতি চলিব। ইতিমধ্যে এপষেক পূৰ্বে এই শৰাইঘাট দলঙৰ পুৰণি দলঙৰ মেৰামতি হৈছিল, কিন্তু তৎসত্বেও সেয়া যেন সেই ত্ৰুটিসমূহ নাটৰিল, যাৰ বাবে পুনৰ শৰাইঘাট দলং মেৰামতি কৰিবলগীয়া কথা আহি পৰিছে। আৰু মই বৰ্তমান শৰাইঘাট দলঙৰ উত্তৰ পৰা আমিনগড় উপস্থিত মোৰ সতীৰ্থ দেখুৱাব। এই পুৰণি শৰাইঘাট দলঙৰ কেইবা ঠাইতো আচলতে চিৰাল ফাট মেলিছে, সকলে সকলে এৰি গৈছে বিটুমিন, আৰু লগতে আচলতে যি এই ইয়াত নৰ প্লেট থাকে, যি জৈনত নৰ প্লেট থাকে, এই নৰ প্লেট আচলতে কিছু আঁতৰি গৈছে যি স্থানত থাকিব লাগে, গতিকে যাতায়াতৰ ক্ষেত্ৰত অসুবিধা হৈছে। আৰু ইতিপূৰ্বে যি এপষেক পূৰ্বে শৰাইঘাট পুৰণি দলং মেৰামতি কৰা হৈছিল, তাত কিছু যথেষ্ট অসুবিধা হোৱাৰ কাৰণে তেওঁলোকে আধাতে সামৰিবলগীয়া হৈছিল। গতিকে যে মেৰামতি সঘনাই হয়, যান জঁটৰ হয় আৰু বহু অসুবিধা হয়। না, বহুত ডাঙৰ মানে যানজট চলি থকাৰ বিনিময়ত জইনবিলাক অলপ ফাটা ফাটি হয়, কিন্তু সেইটোৰ কাৰণে ৰিপেয়াৰিং চলি থাকে কিন্তু চলাৰ এঘণ্টা কামৰে এঘণ্টা পিছতে যদি গাড়ী মটৰবিলাক আকৌ এৰি দিয়া যায় তেতিয়া জইনবিলাক তাৰমানে চেটিং লোৱাত অলপ অসুবিধা হয়, লগে লগে আকৌ ফাটাৰ কাৰণে হেৰি হয়। গতিকে আমি সকলোৱে সষ্টম হ'ব লাগিব আৰু আমি সকলোৱে সঁহাৰি জনাব লাগিব, যেতিয়া যে ৰিপেয়াৰিং হ'ব, ৰিপেয়াৰিং হোৱাৰ আমি ৰাইজে সকলোৱে সঁহাৰি জনাব লাগে যে লগে লগে গাড়ী মটৰ এইপিনে চলাচলটো দিব নালাগে, যদি নিদিয়ে তেতিয়াহ'লে বস্তুটো মজবুত হোৱাত হেৰি হয়। গতিকে আমি সকলোৱে এইটো তহৰি জনাটো আমাৰ দৰকাৰ। এই যে যাতায়াত কৰা লোকসকলে এটা খুব সুন্দৰ কথা কৈছে, যিহেতু
এই দলং মেরামতির পিছতে মুকলি করে দিয়া হয়। গতিকে বিটুমনের বিটুমিন যে লাগি ধরবর কারণে যে সময় প্রয়োজন সেখানে নাপায়। গতিকে অতি সহজে আক এড়ি যা আক পুনের এরা মেরামতি করবো লাগে। রেলওয়ে যথেষ্ট ধনের অপচয় হয় আর এই কথাটি উত্তর পূব রেলওয়ে পারে পারে করে আছে। কোটি কোটি টাকা আসলে পানিত পেলাই আছে। আসলে অত্যাধুনিক প্রযুক্তি কৌশলের আসলে এই মেরামতি করব লাগে আর যথেষ্ট সময় লব লাগে যাতে এর সেটিংস হয়। আর পুনে পুনে জানিব বিচার সুরক্ষা কর্মীর পর সঘনে মেরামতি হয় হরাইঘাট দলং মেরামতি হয়ে থাকে। তথাপি ইমান ভালকে মানে নহয়, কারণ নহয় মানে কেলে গাড়ি চলাচলটি বেশি হয়ে যায়। কারণ গাড়ি চলাচল হয়ে গিয়ে থাকার কারণে মানে রেস্ট লোক নাপায়, মানে এক ঘন্টা দেড় ঘন্টা টাইম নাপায়। সেই কারণে গাড়িটি লগালত এই দিয়া যায়, দলংখন ইমান ভালকে আই লয় স্লিপিং নলয় ওলার কারণে মানে আমার এটা হরাইঘাট দলং আজি নিশায় ঘাটা বাজার পর আমার আরম্ভ হব হওয়ার বাবে আমি এটা বহু মাজত ফলাফমা হয়েছে। গাড়িবিল যাব নয় তেমনি আজি ঘাটা বাজার পর কালে রাতেপা পাঁচটা বাজালেকে সস্তম থাকিব আর সকলে যাতে এই যে নিশার ভাগত যে রিপেয়ারিং চলিব গতিকে যানজট যাতে নহয় সেই কথা দৃষ্টি রাখবে। আর মাজুলী নদী পথরে বিপদ সংকুল যাত্রা কেইবাখনো গাঁৱৰ জনতাৰ। কোলামুয়া অঞ্চলৰ প্ৰায় 15খন গাঁৱৰ যাতায়াতৰ সম্বল একমাত্ৰ টুলুঙা নাও। উত্তৰ পাৰৰ খেৰকটা নদীত শুকুৰবাৰে দুৰ্ঘটনাত পতিত হয় যাত্ৰী কঢ়িওৱা এখন টুলুঙা নাও। অৱশ্যে স্থানীয় ৰাইজৰ তৎপৰতাত সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে চাৰিগৰাকী যাত্ৰী। কোলামুয়াৰ ছাত্ৰ ছাত্ৰী ৰোগীকে ধৰি দৈনিক শ শ যাত্ৰীয়ে কৰিছে বিপদ সংকুল যাতায়াত। ভৰা খেৰকটা নদী পাৰ হওঁতে কেইবাবাৰো দুৰ্ঘটনাত পতিত হৈছে টুলুঙা নাও। শুকুৰবাৰে বিয়লিও দুৰ্ঘটনাত পতিত হয় যাত্ৰী কঢ়িওৱা দুৰ্ঘটনা নাও। মিডিয়ালৈ ছুটিৰ পিছতে টুলুঙা নাৱেৰে ঘৰলৈ উভতিছিল যাত্ৰীকেইগৰাকী। সেই সময়ছোৱাতে ভৰা নদীত ডুব যায় টুলুঙা নাওখন। স্থানীয় ৰাইজৰ তৎপৰতাত যাত্ৰীকেইগৰাকীক উদ্ধাৰ কৰে যদিও শংকাৰ মাজেৰে দিন পাৰ কৰিছে অঞ্চলটোৰ ৰাইজে। আমি স্কুলৰ পৰা আহিছিলোঁ আৰু মানুহকেইজন মানে আমাক নাওত উঠিবলৈ দিছিলে। নাওটো সৰু আছিলে আৰু বতাহ দি আছিলে। তাৰপাছত বেছি বতাহ দিয়াৰ কাৰণে আমাৰ নাওটো এইটো বাঁহৰ কুটাত লাগি গ'ল। তাৰপাছত নাও পৰি গ'ল। আমি যেনে তেনে নাও নাওখন এৰি দিলোঁ। তাৰপাছত আমি এইটো বাঁহৰ কোটাতে ধৰি আছিলোঁ। কেইজনী চাৰিজনী আটাইকেইগৰাকী তোমালোকে ৰক্ষা পৰিছে? অঁ। চৰকাৰক কি অনুৰোধ জনাবা? চৰকাৰক আমি অনুৰোধ জনাওঁ যে আমাক নদীৰ ওপৰত আমাক দলং লাগে আৰু নাওটো ইমান সৰু এইকাৰণে আমি চাইকেল এটা ৰখালোঁ। তাৰপিছত আমি চাৰিজনে চাইকেলটো নাই। তাৰপিছত আমি আহিলোঁ আৰু এনেকৈ ওচৰ চুবুৰীয়া সকলে লগাইছে strong money might and steel।